students, welcome back to my class. মই Dr. Rajib Borah আৰু আজি আমি এটা খুব ইম্পৰ্টেন্ট টপিক ডিসকাস কৰিবলৈ গৈ আছো হেতু হল এপ্লিকেশন অফ বায়োটেকনলজি ইন মেডিসিন যে মেডিসিনত বায়োটেকনলজিৰ কেনেকুৱা ধৰণে আমি এপ্লিকেশন দেখিবলৈ পাওঁ সো প্ৰথম লাইনটো পঢ়াচোন বহুত ইম্পৰ্টেন্ট At present, about 30 recombinant therapeutics have been approved for human use. The world over মানে গোটেই ওয়ার্ল্ডত around 30 recombinant medicine এনেকে বনোৱা হৈছে जो নেকি বায়োটেকনলজিৰ দ্বাৰা বনোৱা হৈছে হল in India 12 of these are presently being marketed already Indiaত কেটা already marketত আছে 12টা বেলেগ ধৰণৰ বায়োটেকনলজিয়ে বনোৱা মেডিসিন already in use আছে So ইয়াৰে ভিতৰত তোমালোকে এতিয়া ডিটেইলছত পঢ়িবা কি বিষয় তোমালোকে পঢ়িবা হিউম্যান ইনসুলিনৰ বিষয় সো এটো হল এপ্লিকেশন অফ বায়োটেকনলজি ইন মেডিসিনৰ এটা বহুত ক্ৰুচিয়াল এটা ইম্পৰ্টেন্ট মেডিসিন হিউম্যান ইনসুলিন সো হিউম্যান ইনসুলিন বা আমি হিউমিলিন বুলিও কওঁ হিউমিলিন কেনেকৈ বনোৱা হয় কিয় বনোৱা হৈছিল গুটেবিলাক ডিটেইলছত থাকিম আজি ক্লাছত ওকে নেক্সট আৰু যদি তোমালোকে এপ্লিকেশনছ হোৱা এটা ইম্পৰ্টেন্ট এপ্লিকেশন মেডিসিনৰ হল জিন থেৰাপি বিৰাট ইন্টাৰেষ্টিং কি হয় জিন থেৰাপি তোমালোকক মই কৈছিলো ব্রিফ দিওঁতে যে জিন থেৰাপিত আমি কি কৰো যে যি কোন ডিফেক্টিভ জিন এটা আমি ৰিপ্লেস কৰি দিব পাৰো উইথ এ নৰ্মাল হেলদি জিন আৰু যোনবিলাক মানুহৰ জেনেটিক ডিসঅৰ্ডাৰছ আছে সেই ডিসঅৰ্ডাৰছ বিলাকো আমি কিউৰ কৰিব পাৰো ভাল কৰিব পাৰো হল তো জিন থেৰাপিৰ আমি পঢ়িম ডিটেইলছত তাৰ পিছত এটা বস্তু আছে মলিকুলাৰ ডায়াগনসিসত কি হয় মানে গম পাইছা আমি মলিকুলাৰ লেভেলত গৈ পেলাই মানে সেলৰ ভিতৰত গৈ পেলাই কিনো খেলিমেলি হৈ আছে আৰু সেই খেলিমেলি হোৱাৰ কাৰণে কেনেকুৱা ধৰণৰ ডিজিজ বেমাৰ মানুহৰ গাত হ'ব পাৰে সেইটো বস্তু আমি মলিকুলাৰ লেভেলত গৈ ডায়াগনস কৰিব পাৰো ধৰা পেলাব পাৰো সো নরমালি কি হয় আমাৰ নরমালি আমি টেস্ট কৰিবলৈ যোনবিলাক আমাৰ নরমাল ব্যাকটেৰিয়া বা জ্বৰ কিবা হলে আমি কি কৰো ব্লাড টেস্ট এটা লিখি দিও হয়নে ইউৰিন টেস্ট এটা লিখি দিও স্টুল টেস্ট এটা লিখি দিও সো এইবিলাকত খালি উপৰি বেমাৰবিলাক নরমাল বেমাৰবিলাকে ধৰা পেলাব পাৰি বাট ফৰ এক্সাম্পল তোমালোকে কথা পাতা যদি HIV AIDS বেলেগ এনেকুৱা ৰেট্ৰোভাইৰাছ বিলাক আছে যোনবিলাক নেকি নরমাল টেষ্টত ধৰাই নপৰে আৰু যেতিয়ালৈকে ধৰা পৰিব বহুত দেৰি হৈ যায় সো সেই কাৰণে আমি মলিকুলাৰ লেভেলত গৈও আজিৰ দিনত বস্তুবিলাক টেস্ট কৰিব পাৰো সো এইবিলাকৰ এক্সাম্পল যদি চোৱা মলিকুলাৰ ডায়াগনসিসৰ হেতু হল PCR পলিমেৰেজ চেইন ৰিঅ্যাকশন প্লাস আমি এলাইজা টেকনিকটো পঢ়িম যোনটো হেল্পত আমি এন্টিজেন এন্টিবডি চিনাক্ত কৰিব পাৰো কি বস্তু ভয় খাব নালাগে মই ডিটেইলছত কমে সো PCR কথা পাতিম এলাইজাৰ কথা পাতিম তাৰপিছত RDNA টেকনলজি আছে বেলেগ RDNA টেকনলজি আছে সেইবিলাকৰো উপৰাউপৰিকে আমি কথা পাতিম সো এই তিনটা মেইনলি হল এপ্লিকেশন অফ বায়োটেকনলজি ইন মেডিসিন বাট ইয়াৰ উপৰিও বহুত বেলেগ এপ্লিকেশন আছে ইমান ডিটেইলছত আমি নপঢ়ো তোমালোকৰ NCERT সিলেবাসটো কনসাইজ কৰি দিছে যাতে তোমালোকে এই 3-4টা বস্তু যোনটো পঢ়া সেইটাই ধুনিয়াকে বুজি পোৱা ঠিক আছে তো আজি ক্লাছত আমি এতিয়া হিউম্যান ইনসুলিনটো স্টাৰ্ট কৰিবলৈ গৈ আছো সো হিউম্যান ইনসুলিন কেনেকৈ হয় কিয় হয় গোটেইবিলাক বস্তু লেটস begin the class so human insulinor যদি কথা পাতো হেতু হল genetically engineered insulin মানে আমি genetically modify কৰিছো ইনসুলিনটো কেনেকৈ modify কৰিছো তোমালোকে বুজিবা সোৱা অলপ কাহিনী অলপ শুনিলো সো আগৰ দিনত যেতিয়া ডায়াবেটিস হৈছিল মানুহবিলাকৰ এতিয়া ডায়াবেটিস কেনেকৈ হয় স্যাৰ আমিতো গমেই নেপাওঁ ডায়াবেটিস মানে কি স্যাৰ মই কৈ দিছো না আমাৰ বডিৰ ভিতৰত এটা অৰ্গান আছে অৰ্গানটোৰ নাম হল প্যানক্ৰিয়াছ ওকে এই প্যানক্ৰিয়াছটোৱে এটা ইম্পৰ্টেন্ট হৰমোন ৰিলিজ কৰে কি কলো মই এটা হৰমোন ৰিলিজ কৰে যেনেকৈ গ্ৰোথ হৰমোন আছে বেলেগ হৰমোন থাকে নহয় সো এই অৰ্গানটোৱে এটা হৰমোন ৰিলিজ কৰে হৰমোনটোৰ নাম হল ইনসুলিন আৰু এই ইনসুলিনটোৱে কি কৰে তোমালোকৰ সুগাৰ লেভেল যিমান তোমাৰ বডিত সুগাৰ থাকিব লাগে যিমান এমাউন্টত সুগাৰ থাকিব লাগে সেই সুগাৰটো কি কৰে কন্ট্ৰোল কৰি ৰাখে ফৰ এক্সাম্পল তুমি ৰসগোল্লা খাব লাগে সুগাৰ লাগে আমাৰ বডিত সুগাৰ লাগে কাৰণ সুগাৰৰ পৰা ATP পাওঁ আমি হয়নে কাৰ্বোহাইড্ৰেট সুগাৰ এইবিলাকৰ পৰা আমি এনাৰ্জি পাওঁ মই যে কথা কৈ আছো এটো এক ধৰণৰ সুগাৰে আমাক কথা ক'বলৈ এনাৰ্জিখিনি দি আছে ওকে সুগাৰটো ভাল বডিৰ কাৰণে এটা লেভেললৈকে হে ভাল বাট
এটা হল সুগাৰ ভাল মানে তোমালোকক যদি 2 বাল্টিং চেনি খুৱাই দিয়ে তেতিয়া ভালনে নহয় তোমালোকক যদি এটিং গুল্লাকে খুৱাই দিলে বলে খা খা তোমালোকে চাবচোন বেছিকৈ যেতিয়া মিঠা খোৱা তোমালোকক কিবা কিবি লাগে হয়নে অস্বস্তি এটা ফিল হয় সো এটো কিহৰ কাৰণে বিকজ বডিয়ে কৈছে যে হৈ গল ইমানেই লেভেল লাগে আৰু বেছি সুগাৰ নালাগে খাবলৈ ভাল লগা নাই তো এইটো কোনে কন্ট্ৰোল কৰে এই ফিলিংটো কোনে দিয়ে এই হৰমোনছ বিলাকে সো যোনটো ইনসুলিন হৰমোন হয় তোমালোকে যদি বডিত বেছিকৈ সুগাৰ লৈ লোৱা অজানিতে হলেও তেতিয়া কি কৰে এই ইনসুলিনটোৱে ব্যালেন্স কৰি ৰাখে হল ব্যালেন্স কৰি ৰাখে আৰু তোমাৰ বডি নৰ্মেল লেভেলত এনাৰ্জেটিক হৈ থাকে বাট ফৰ এক্সাম্পল এই পেনক্ৰিয়াছ যোনটো অৰ্গান আছে হেতু অলপ তোমালোকৰ খেলিমেলি হৈ গল বেমাৰ হল বা অলপ ডিফেক্ট হোৱা ষ্টাৰ্ট হল কিয় এটো উইক হৈ যায় কিয় এটো বেয়া হৈ যায় বিকজ বহুতে এই অৰ্গানটোক এবিউজ কেনে কৰে খুব আগপা চেনি চাহ সৰুৰ পৰা হেতে খাই আহে সো যিমান পাৰা প্লিজ সুগাৰ লেভেলটো কন্ট্ৰোল কৰি ৰাখিবলৈ চেনি নিদিয়া চাহে খাবা আৰু চেনি দিলে একদম কমকে দিয়া চাহ খোৱা ষ্টাৰ্ট কৰিবা আমাৰ অসমীয়া সমাজতটো এটো আছে কোনোবা এটা কাবা ঘৰলে গল চাহ একাপ দিলে আৰু চাহ এনেকে কাপত নহয় গ্লাছত দিয়ে গাঁৱতটো যাবচোন গ্লাছে চাহ দিয়ে এনেকে বানবাটিত এবাটি দি দিব হুপি থাকিব ৰাতিপুৱা গধূলি দুপৰীয়া কিবা এটা মন বেয়া লাগিলে চাহ একাপ বনা যা চাহ এবাটি আনছনো এইবিলাক কিন্তু হেইটো কাৰণে যে কিমান বেমাৰ হয় আগৰ দিনৰ মানুহবিলাকৰ বেমাৰ নাছিলে কিয় নহয় কাৰণ হেহেতে শাৰীৰিক পৰিশ্ৰমটো সেই সমানে কৰিছিলে এছৰীয়া এবাটি বানবাটিত এবাটি চাহ খাই পেলাই গোটেই দিনটো পথাৰত কাম কৰিছিলে কিন্তু আমাৰ আজিকালি লাইফষ্টাইলটো হেতু নাই নহয় আমি চাহ খাওঁ চেনি খাওঁ গুল্লা খাইছো চমচম খাইছো মলাই চমচম কিবা কিবি আজিকালি হাই ফাই হৈ গৈছে বস্তুবিলাক সো হেয়া খাই পেলাই আমি কাম নকৰোঁ আমি বহি থাকো মোবাইল চাই থাকো বেছিভাগ ৰুমৰ ভিতৰতে থাকো এচি তলত ইয়েছ সো তেতিয়া কি হয় গাঁৱৰ মানুহবিলাক এতিয়াও সেইকাৰণে বেমাৰ আজাৰ কম হয় চাবচোন বাট এই আমাৰ চহৰৰ যোনবিলাক আছা চহৰীয়া লাইফষ্টাইলটো চাবা সেডেন্টিক লাইফষ্টাইল মানে সিডেন্ট্ৰি বহি থকা কাম আৰু তাত যেতিয়া তোমালোকে সুগাৰো বেছি খাবা আৰু বহিও আছা শাৰীৰিক ওয়াৰ্কআউট নাই মেটাবলিজম ৰেটটো বহুত কম তেতিয়া কি হয় এই পেনক্ৰিয়াছ যোনটো অৰ্গান আছে হেতুৱে বহুত সুট পায় আৰু সুট পালে কি হ'ব হি ইনসুলিন বনাব নোৱাৰা হয় কালক্ৰমে যেতিয়া ইনসুলিন বনাব নোৱাৰা হ'ব তেতিয়া সুগাৰ লেভেলটো ব্যালেন্স হ'বনে বডিত ব্যালেন্স নহব যেতিয়া সুগাৰ লেভেল ব্যালেন্স নহব সেই সুগাৰবিলাক অতিৰিক্ত সুগাৰবিলাক গৈ পেলাই জেগায় জমা হ'ব লিভাৰত জমা হ'ব লিভাৰ বেয়া কৰিব চকুত জমা হ'ব এক্সেসিভ চকু জমা হ'ব চকু দি ৰশ্মি কমি যাব সো এইবিলাক কি হয় এইবিলাক হল ডায়াবেটিছৰ লক্ষণ সো দিস ইজ ডায়াবেটিছ মানে তোমাৰ বডিত এতিয়া সুগাৰ লেভেলটো মেইনটেইন নহয় সো কাটিং দ্য লং ষ্টৰি শৰ্ট মানে ডায়াবেটিছ হোৱাৰ লগে লগে কি হ'ব যেহেতু এটো এটা বেমাৰ এই ডায়াবেটিছ হোৱাৰ লগে লগে আমাৰ ইনসুলিন বনা নাই মানুহক সুগাৰ খাবলৈ মন কৰে যে মানা কৰে ডক্টৰে যে তোমাৰ এতিয়া ডায়াবেটিছ আছে তুমি এতিয়া সুগাৰটো কাট ডাউন কৰিব লাগিব আৰু তুমি কি কৰিব লাগিব বাহিৰৰ পৰা ইনসুলিন মাৰিব লাগিব সো দেখিছানে যাৰ পৰিয়ালত বা ওচৰে পাজৰে ডায়াবেটিছ পেশেন্ট আছে হেহেতৰ কি হয় ইনসুলিনৰ সিৰিঞ্জ থাকে তো ইনসুলিন মাৰে হল ইনসুলিনটো মাৰি পেলাই তেওঁলোকে লাইফষ্টাইলটো কন্ট্ৰোল কৰে বডি কন্ট্ৰোল কৰে ওকে তো এটো একদম সিম্পল মানুহে বহুত ভয় খায় যে ডায়াবেটিছ হলে বুলি গলেই বুলি ভাবে লাইফটো এনেকুৱা নহয় ডায়াবেটিছ হলেও তোমালোকে যদি সুগাৰ লেভেলটো কন্ট্ৰোলত খোৱা সুগাৰটো কমাই দিয়া তেতিয়া তোমাৰ আকৌ বডিটো নৰমালিয়ে বিহেভ কৰিব খালি সুগাৰটো এক্সেসিভ সুগাৰ দিব নালাগে মইতো চেনি নাখাওৱে সো যিমান পাৰা সুগাৰটো এতিয়াৰ পৰা কাট ডাউন কৰিবলৈ যোৱা আমাৰ যিমান ইয়ং জেনাৰেশন আছে তোমালোক ওকে সো এতিয়া কথা হল যেতিয়া ডায়াবেটিছ হৈ যায় মানুহবিলাকৰ যেতিয়া ডায়াবেটিছ হৈ যায় তেতিয়া কি কৰে আগৰ দিনত কি আছিল আমাৰ যোনবিলাক ইনসুলিন লবলগীয়া আছিল ইনসুলিন যেতিয়া লব লাগে এই ইনসুলিনবিলাক উলিওৱা হয় কৰ পৰা গৰু মাৰি পেলাই কাটি পেলাই ইনসুলিন উলিওৱা হয় তাৰ পৰা গৰুৰ পৰা উলিওৱা হয় আমাৰ গাহৰিৰ পৰা উলিওৱা হয় পিগৰ পৰা উলিওৱা হয় নে আৰু এই ইনসুলিনবিলাক বহুত কষ্টৰে ব্লাড উলিয়াই পেলাই ইনসুলিন উলিয়াই এক্সট্ৰাক্ট কৰি পেলাই বটলত সুমুৱাই পেলাই মানুহক দিয়ে এটো আছিলে আগৰ দিনৰ প্ৰসেস বাট এই প্ৰসেসটোত বহুত ড্ৰবেক্স আছে এই প্ৰসেসটোত কি আছে বহুত ধৰণৰ ড্ৰবেক্স আছে কি ড্ৰবেক্স আছে শুনি লোৱা প্ৰথম হল আমাৰ ইনসুলিন আমাৰ বডিত বনা ইনসুলিন আৰু কাউ বা পিগত বনা ইনসুলিনৰ অলপ স্ট্ৰাকচাৰ বা
কেমিক্যাল কনস্টিটিউয়েন্টটো অলপ বেলেগ হ'ব সেই কাৰণে বহুত মানুহৰ গাত কি হয় এলাৰ্জিক ৰিঅ্যাকশন হয় এলাৰ্জিক ৰিঅ্যাকশন হ'ব প্ৰথম কথা নেক্সট কথা হ'ল এইবিলাক বহুত এক্সপেন্সিভ হৈ যায় কিয় এক্সপেন্সিভ হৈ যায় বুলি ক'লো কিমান গৰু মাৰিব ভাই কিমান গাহৰি মাৰিব হয়নে কাৰণ ডায়াবেটিছ বেমাৰ হোৱাটো পেশেন্ট বছৰে বছৰে বাঢ়ি গৈ আছে হয়নে আৰু এই ইমান গাল ইনসুলিন উলিয়াবলৈ কিমান গৰু মাৰিব কিমান গাহৰি মাৰিব তো এটো দিনক দিনে এক্সপেন্সিভ হৈ আহি আছিল ইনসুলিনৰ দাম নেক্সট যদি কথা কোৱা তোমালোকে ইয়াৰ পৰা যোনবিলাক ইনসুলিন উলোৱা হয় সেইবিলাক হ'ল লেট এক্টিভিটিটো বহুত লেট হয় কেনেকুৱা হয় তুমি ভাত খাবলৈ ধৰিলে 3 ঘণ্টা 4 ঘণ্টা আগতে তুমি ইনসুলিন মাৰি বহি থাকিব লাগিব তাৰ পিছতে তুমি ভাত খাব পাৰিবা বা বেলেগ বেলেগ খাদ্য খাব পাৰিবা হয়নে আজিকালি কেনেকুৱা আজিকালি ইনসুলিন বিলাক খুব বেছি 15 মিনিট 20 মিনিটৰ আগতে মাৰিলে ভেৰি ফাষ্ট এক্টিভিটি দেখুৱায় হয়নে সো লেট এক্টিভিটি আসলে তো এইবিলাক বস্তু ড্ৰবেক্স দেখি পেলাই সাইন্টিস্ট বিলাকে ভাবিলে যে এটা কি কৰা যায় এটুটো এটা ডাঙৰ মেজৰ প্ৰবলেম এটা হয়নে হিউম্যান সোসাইটিৰ তো এই প্ৰবলেমটো কেনেকৈ টেকল কৰা যায় তেওঁলোকে ভাবিলে সাইন্টিস্ট বিলাকে আৰু তেওঁলোকে কি কৰিলে তেওঁলোকে ক'লে যে এতিয়া আমি কাউ বা পিগৰ পৰা আমি ইনসুলিন নুলিয়াও we will not take out insulin from cow or pig বাকি ইয়াৰ আৰু এটা ইম্পৰ্টেন্ট কথা মই ক'বলৈ পাহৰি গলো যে ৰিলিজিয়াছ বিলিফ কিছুমান আছে এতিয়া আমাৰ হিন্দু সমাজত কি কাউৰ পৰা উলিওৱা কাউ মাৰি পেলাই আমাৰ গৌ মাতাক মাৰি পেলাই আমি ইনসুলিন উলিয়া আমি লম নেকি নাই না আমি নিজে মৰিম গৌ মাতা থাকিব ভালে সো হেতু তাৰ পিছত আমাৰ যদি মুছলিম সম্প্ৰদায়ৰ মানুহখিনি চাও পিগৰ পৰা উলিওৱা আমি কি অলম এইবিলাক ভাল বস্তু নহয় আমি তাৰ পৰা উলিওৱা মেডিসিনটো নলম সো সেইবিলাক কিছুমান ৰিলিজিয়াছ বিলিফৰ কাৰণটো এই বস্তুবিলাক বহুত ড্ৰবেক্স আছিল তাৰ ঠিক আছে সো সাইন্টিস্ট বিলাকে কৰিলে যে নাই ঠিক আছে সবই ইমান ড্ৰবেক্স ইমান প্ৰবলেম আছে we will not take out insulin from cow or pig আমি ইনসুলিন ল্যাবৰেটৰীত বনাম হিউম্যান ইনসুলিন ডাইৰেক্টলি বনাম আৰু কোড বনাম ইন ব্যাকটেৰিয়া আমি ব্যাকটেৰিয়াৰ ভিতৰত আমি ইনসুলিন বনোৱা ষ্টাৰ্ট কৰিম ব্যাকটেৰিয়াটো কি ই কোলাইত আমি হিউম্যান ইনসুলিন বনোৱা ষ্টাৰ্ট কৰিম ওকে এতিয়া এই প্ৰসেসটো যে ই কোলাইত কেনেকেনো ইনসুলিন বনাব পাৰি হেতু বস্তুৱে আমি আজি ক্লাছত শিকিবলৈ গৈ আছো বুজি পাইছে না কনসেপ্ট বিলাক বুজি পাইছা ব্যাকগ্ৰাউণ্ড ইনফৰমেশন বিলাক এইবিলাক ব্যাকগ্ৰাউণ্ড ইনফৰমেশন বিলাক নেজানাকে তোমালোকে যেতিয়া অকল NCERT পঢ়ি যোৱা তেতিয়া বস্তুবিলাক ইন্টাৰেষ্টিং নালাগে হয়নে বাট আই হোপ মই তোমালোকৰ এই টপিক বিলাক বোৰিং টপিক বিলাকো অলপ হলেও ইন্টাৰেষ্টিং বনাব পাৰিছো যদি পাৰিছো প্লিজ কমেন্ট ডাউন বিলো যে স্যাৰ ভাল লাগিছে পঢ়ি পেলাই আৰু ভিডিও বনাওক কিন্তু অকল কমেন্ট দিলে নহব তোমালোকে ভিডিও বিলাক সাবস্ক্ৰাইব কৰিব লাগিব লাইকও কৰিব লাগিব তেতিয়াহে মই মোটিভেশন ফিল কৰিম হয়নে তোমালোকৰ কাৰণে ইমান ধুনীয়া ধুনীয়া কাহিনী লৈ তোমালোকৰ কাৰণে মই ভিডিও বনাবলৈ ষ্টাৰ্ট কৰিম হয়নে নহয় সো প্লিজ লাইক দ্য ভিডিও সাবস্ক্ৰাইব টু দা চেনেল ইফ ইউ আৰ নিউ ওকে তো চাও এতিয়া আমি ই কোলাৰ ভিতৰতনো কেনেকৈ হিউম্যান ইনসুলিন বনাব পাৰি ওকে এটো হল এটা হিউম্যান বডি ওকে আৰু হিউম্যান বডিৰ যোনটো আমাৰ পেনক্ৰিয়াছ আছে এটো হল পেনক্ৰিয়াছ হয়নে সো দিস ইজ the pancreas আৰু এই পেনক্ৰিয়াছে কি কৰে এই পেনক্ৰিয়াছটোৱে কি কৰে আমাৰ ইনসুলিন বনায় সো যেতিয়া আমি হিউম্যান বডিত অধ্যয়ন কৰো নহয় ইনসুলিন যোনটো প্ৰটিন আছে এই প্ৰটিনটোৰ ষ্ট্ৰাকচাৰটো কেনেকুৱা তেতিয়া আমি কি দেখিবলৈ পাওঁ যে ইনসুলিন প্ৰটিনৰ যদি ষ্ট্ৰাকচাৰটো চাওঁ ইনসুলিন প্ৰটিন বিলাক বনে তিনটা বেলেগ বেলেগ চেইন আছে তাত সো ইনসুলিন যদি প্ৰটিনটো কথা কওঁ ইনসুলিন প্ৰটিন অৰ হৰমন প্ৰটিন হৰমন এনজাইম এইবিলাক আমি ইন্টাৰচেঞ্জেবলি ইউজ কৰোঁ তোমালোকে জানানে সো ইনসুলিন এটো হৰমন হয়নে প্ৰটিন অৰ হৰমনটো আমি যদি ষ্ট্ৰাকচাৰটো চাওঁ তেতিয়া আমি কি দেখো তাত তিনডাল বেলেগ বেলেগ পেপটাইড চেইন আছে কি পেপটাইড চেইন মই দেখুৱাই দিছো সো A C B এই তিনডাল বেলেগ বেলেগ পেপটাইড চেইন মিলি আমাৰ ইনসুলিন হৰমনটো বনে ঠিক আছে কনসেপ্টটো বুজিবা দে একদম সিম্পল এটো বস্তুৱে সবতকে ইম্পৰ্টেন্ট এটা যোনটো মই পঢ়াবলৈ কৈছো এটো বস্তু আমি যেতিয়া হৰমন ইনসুলিন হৰমনটো চাওঁ ইন ডেপথ আমি তিনডাল পেপটাইড চেইন দেখিবলৈ পাওঁ আৰু এই তিনডাল পেপটাইড চেইন হল ইনসুলিন নহয় এটো হল প্ৰ ইনসুলিন আমাৰ শৰীৰে প্ৰথমতে প্ৰ ইনসুলিন বনায় তাৰ পিছত কি হয় যোনটো মেচিউৰ ইনসুলিন মানে আসল আমাৰ ইনসুলিন হৰমনটো মেচিউৰ ইনসুলিনটোত আমাৰ অকল A আৰু B টো থাকে A আৰু B চেইনডাল থাকে A আৰু
বি চেইনডালহে লগ লাগি থাকে সিডাল কি হল সিডাল কাটি উলিয়াই পেলোৱা হল সিডাল আমাৰ কাটি উলিয়াই পেলায় সেলে সো সেলত মানে এটো এটা আচৰিত ঘটনা এটা ঘটি থাকে যে যোনবিলাক আমাৰ ইনসুলিন বনে সেলৰ পেনক্ৰিয়াছ সেলত বনি আছে ইনসুলিন বিলাক সেই সেলত কি হৈছে বনে এটা প্ৰ ইনসুলিন হিচাপে যত নেকি তিনডাল পেপটাইড চেইন লাগি পেলাই প্ৰ ইনসুলিনটো বনে A C আৰু B কিন্তু ফাইনালি সেই প্ৰ ইনসুলিনটো ইনসুলিনলৈ ম্যাচিউৰ হয় তাত আকৌ এই C চেইনডাল নাথাকে অনলি A আৰু B লগ লাগি যায় আৰু ইয়াৰ মাজত কি হয় ইয়াৰ মাজত ডাইসালফাইড বোনছ কিছুমান থাকে এইবিলাকৰ চেইনৰ মাজত কি হয় ডাইসালফাইড বোনছ বিলাক লগ লাগি পেলাই ফাইনাল ম্যাচিউৰ ইনসুলিন এটা বনে যোনটো নেকি এক্টিভ ফৰ্ম এতিয়া গম পাছানে সো ইনসুলিনটো প্ৰ ইনসুলিন হিচাপে প্ৰথমতে বনে এই প্ৰ ইনসুলিনটো চেঞ্জ হয় ইনটু ম্যাচিউৰ ইনসুলিন তো সেই কাৰণে আমি এই ইনসুলিনটো ডাইৰেক্টলি ব্যাকটেৰিয়াত সোমাই দিব নোৱাৰো ডাইৰেক্টলি বনাব নোৱাৰো ডাইৰেক্টলি বনাবলৈ এই প্ৰ ইনসুলিনৰ পৰা আকৌ ইনসুলিন বনোৱা প্ৰসেসটো ব্যাকটেৰিয়াৰ ভিতৰত একেবাৰে কৰিব নোৱাৰি এটো অলপ খেলিমেলি হয় সেই কাৰণে সো কি কৰে সাইন্টিস্ট বিলাক এটা টেকনিক উলিয়ালে সাইন্টিস্ট মানে কি এটা আমেৰিকান কোম্পানী নামটো হল এলি লিলি মন ৰাখিবা এলি লিলি এটো হল এন আমেৰিকান কোম্পানী in 1983 তেওঁলোকে এটা টেকনিক উলিয়ালে কি টেকনিক উলিয়ালে সোৱা তেওঁলোকে কি কৰিলে তেওঁলোকে এই এ চেইন জুন্ডাল আছে এই চেইনডাল উলিয়াই পেলাই এই চেইনডালৰ এগেইনষ্টত এডাল ডিএনএ সিকোয়েন্স বনালে মজাকে এটা ডিএনএ সিকোয়েন্স বনালে এই চেইনডালৰ এগেইনষ্টত হল তাৰপিছত এই জুন্ডাল পেপটাইড চেইন আছে এই চেইনডালৰ এগেইনষ্টটো ল্যাবৰেটৰীত কি কৰিলে এডাল ডিএনএ চেইন বনালে এক্সট্ৰাকে হল এডাল বি চেইনৰ এগেইনষ্টত বনোৱা ডিএনএ সিকোয়েন্সল এডাল এ চেইনৰ বনোৱা এ চেইনডালৰ এগেইনষ্টত বনোৱা এডাল ডিএনএ সিকোয়েন্স এইবিলাক এডাল চেইন কোড বনাইছে ল্যাবত বনাইছে এডালো ল্যাবত বনাইছে এডালো ল্যাবত বনাইছে এক্সট্ৰাকে আৰু এই দুইডাল চেইন কি কৰিছে প্লাজমিডত সুমুৱাই পেলাই ই কোলাই ভিতৰত সুমুৱাই দিছে এইডাল চেইন প্লাজমিডত সুমুৱাইছে প্লাজমিডত গম পোৱাই প্লাজমিড এক্সট্ৰা সেলুলাৰ কোম্পানী এডাল চেইনো বেলেগ এটা প্লাজমিডত সুমাইছে আৰু এই প্লাজমিড বিলাক কি কৰিছে ব্যাকটেৰিয়া সেলৰ ভিতৰত গ্ৰো কৰিছে এটো এটা ব্যাকটেৰিয়া সেল প্লাজমিড সুমাই দিছে এটো এটা ব্যাকটেৰিয়া সেল প্লাজমিড গ্ৰো কৰিছে ভিতৰত সুমাই দিছে মানে কনসেপ্টটো কি যে এই এ চেইনডালো বেলেগকে গ্ৰো কৰিছে ব্যাকটেৰিয়াৰ ভিতৰত বি চেইনডালো বেলেগকে গ্ৰো কৰিছে আৰু এই গ্ৰো কৰাৰ পিছত ইয়াৰ পৰা যোনবিলাক পেপটাইড বনিছে ইয়াত এতিয়া কি বনিব এ পেপটাইডাল বনিব আৰু ইয়াত কি বনিব বি পেপটাইডাল বনিব এই দুইডাল পেপটাইড এক্সট্ৰাকে উলিয়াই পেলাই ল্যাবৰেটৰীৰ ভিতৰত ধুনিয়াকে এডাল আকৌ জয়েন কৰিছে জয়েন কৰি পেলাই ইয়াত ডাইসালফাইড লিংকেজ বনাইছে আৰু ম্যাচিউৰ ইনসুলিন এটা ইয়াৰ পৰা তৈয়াৰ কৰিছে ইয়াৰ পৰা ম্যাচিউৰ ইনসুলিন এটা বনাই পেলাই ৰেডি কৰিছে আৰু এই ম্যাচিউৰ ইনসুলিনটো বনাই পেলাই কি কৰিছে ফাইনালি বটলিং কৰিছে ধুনিয়াকে সিল টিল কৰিছে আৰু ফাইনালি মাৰ্কেটত এৰি দিছে আৰু আমি এতিয়া যোনবিলাক ফাৰ্মাসি পা কিনি আনো ইনসুলিন এনেকুৱা সৰু থাকে যে ইনসুলিন সেই ইনসুলিন বটলবিলাক ব্যাকটেৰিয়াত বনোৱা একচুয়ালি সো দিস আৰ genetically made insulin গম পালা টেকনিকটো গম পালা আৰু এইবিলাকৰ ড্ৰবেক্স নাই অনলি এডভান্টেজেস আছে এডভান্টেজ কি যে ইজিলি আমি কালচাৰ কৰিব পাৰো হয়নে ব্যাকটেৰিয়া বিলাকটো ইজিলি আমি গ্ৰো কৰিব পাৰো আৰু বহুত ইনসুলিন বহুত কোয়ান্টিটি বহুত এমাউন্টত আমি উইদিন এ শৰ্ট টাইম আমি ইনসুলিন বনাব পাৰো যিমান লাগে ওকে সো দিস ওয়াজ অল এবাউট দ্য হিউম্যান ইনসুলিন আৰু এটো কিহত ইউজ হৈছে আমি বায়োটেকনলজিৰ এপ্লিকেশন দেখিছো ইন মেডিসিন ঠিক আছে থ্যাংক ইউ সো মাচ ফৰ ওয়াচিং মাই ভিডিও মিট ইউ ইন দ্য নেক্সট ক্লাস বাই বাই